বেয়া পায় নেকি বাৰু অহাৰ লগে লগে সব সাইলেন্ট হৈ যায় যে কেনে লাগিলে টোপনি ধৰিছে থাৰ্ড ৰাউণ্ডটো নকৰো নেকি কৰিম ৰাসম শ্ৰেণী দৰাই 2023 ৰাসম শ্ৰেণী দৰাই প্ৰতিযোগিতাৰ মূল কাৰণটো হ'ল আমাৰ সংস্কৃতি আমাৰ সাজপাৰ আমাৰ কালচাৰক অসম অসম নহয় এই দেশ একচুৱেলি দেশ নহয় দেশৰ পৰা বিদেশলৈকে প্ৰচাৰ কৰা আৰু 2000 চনৰ পৰা নিজাববীয়াকৈ আমাৰ ৰাভা ছাত্ৰ সন্থাই আৰম্ভ কৰিছিলে 2006 চনত ইয়াত আমি প্ৰথমবাৰৰ বাবে এই উৎসৱ পালন কৰিছিলোঁ আৰু আজি আমি আহি পাইছোঁ 2023 2023 চন কিমান বছৰ হ'ল বাৰু গণিতটো বেয়া দেই গম 24 বছৰ আৰু নেক্সট বছৰ আমি কৰিবলৈ যাওঁ চিলভাৰ জুবলি ইমান লাহেকে ঠিক আছে বাৰু হ'ব চলিব এতিয়া আমি কৰিবলৈ গৈ আছোঁ আমাৰ থাৰ্ড ৰাউণ্ড আপোনালোকে যদি হাত চাপৰি বজাই থাকে উৎসাহ দি থাকে তেনেহ'লে আমাৰো ভাল লাগিব ৰাতি হৈছে আৰু কণ্টেষ্টেণ্টবোৰে বহুত কষ্ট কৰিছে আৰু বিৰাট নাৰ্ভাছো হৈ আছে কাৰণ সিহঁতৰ বাবে এইটো এটা বিৰাট ইম্পৰ্টেণ্ট কম্পিটিশ্যন হয় আপোনালোকে সকলোৱে জানে মাক দেউতাকসকল ৰখি আছে চ' নিজকেও ইনস্পায়াৰ কৰক মোকো অলপ সাহস দিয়ক আৰু কণ্টেষ্টেণ্টবোৰৰ কাৰণেও এটা জোৰদাৰ হাত চাপৰি হৈ যাওক থেংক ইউ ভেৰি মাচ প্লিজ ৱেলকাম মিছ ৰাসম শ্ৰেণী দৰাৰ থাৰ্ড ৰাউণ্ড 2023 মিউজিক প্লিজ